নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবু আছাম ইউটিউব চেনেলটোৰে। আজি আপোনালোকক জনাম ৰিয়ান পৰাগে ৰাজস্থান ৰয়েলছৰ যি এবাৰ 2023 IPL খেল আছে, খেলতে বৰ্তমান খেললৈ গ'ল নে নাই যোৱা আপোনালোকে হয়তো সকলোৱে জানিবলৈ মন গৈ আছে। তেওঁ অনুশীলনত নামিলে নে নাই বা IPLৰ কাৰণে, সেইখিনি আপোনালোকৰ হয়তো জানিবলৈ মন গৈছে। গতিকে এই ভিডিঅ'টো আপোনালোকক সেইখিনি কথা জনাম। গতিকে চেনেলটো যদি আপুনি নতুন গৈছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে মই এতিয়া ভিডিঅ' আপোনালোকে সোনকালে পায়। আজি আহক, আজি এই ভিডিঅ'টোলৈ আগবাঢ়ো। ভিডিঅ' আছে ৰিয়ান পৰাগে খেলিবলৈ গ'ল নে নগ'ল। ৰাজস্থান ৰয়েলছৰ ফালৰ পৰা খবৰ পোৱা মতে তেওঁলোকৰ যিমানখিনি টীম, যিখিনি তেওঁলোকৰ ফালে বৰ্তমান খেলিব, যিখিনি ঘৰত আছে বা এনেই আছে, সেইখিনি প্লেয়াৰক তেওঁলোকে মতা হ'ল অনুশীলনৰ কাৰণে। তেওঁলোকে নিজৰ যি ষ্টেডিয়াম আছে, যিখন অনুশীলন কৰিব পৰা যি ষ্টেডিয়াম বা পিটছ আছে, তাত তেওঁলোকে প্ৰেক্টিছ কৰিবলৈ দি থৈছে প্লেয়াৰসকলক। এতিয়া ৰিয়ান পৰাগ গ'ল, ৰিয়ান পৰাগৰ কথা আপোনালোকে সেইটো জানিব মন গৈছে। ৰিয়ান পৰাগ গ'ল, ৰিয়ান পৰাগে এতিয়া ৰাজস্থান ৰয়েলছৰ ফালে যি IPLৰ অনুশীলন, সেই অনুশীলন কৰি আছে। গতিকে খেল হ'ব, খেল মাৰ্চত হ'ব, কেতিয়া হয় আপোনালোকে খেল গম পায়েই, যদি মই আপোনালোকক ভিডিঅ'লৈ পঠিয়াই দিম মাৰ্চত নহ'লে এপ্ৰিলত হ'ব, আপোনালোকে জানেই কেতিয়া হ'ব গম পাবই। গতিকে এইখিনি আপডেট মই আপোনালোকক এই চেনেলটোত দি থাকিম। গতিকে চেনেলটো লৈ যদি আপুনি নতুন গৈছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ এখন প্ৰেছ কৰি যাবলৈ নাপাহৰিব। আজিলৈ ইমানেই।